1.5 kg ওজনৰ 22 mm থিন এটা ল্যাপটপ লৈ আহিলোঁ ডেল কোম্পানী যোনটো 14 ইঞ্চৰ বৰ বেছি ডাঙৰ নহয় দুটা সাইড নেৰো বেজেল এই ল্যাপটপটো বিজনেস ল্যাপটপ হিচাপে ডেলে উলিয়াইছে ডেল ভস্ট্ৰ 3401 ইয়াৰ মডেল নম্বৰ ল্যাপটপটো আপুনি যদি লেফট হ্যান্ড সাইডে চাই চাৰ্জিং পোৰ্ট উইথ লাইট ইন্ডিকেশন HDMI এটা ইথাৰনেট ল্যান পোৰ্ট আৰু দুটা USB 3 আৰু এটা কম্বো মাইক আৰু হেডফোনৰ কাৰণে জেক আৰু ৰাইট হ্যান্ড সাইডে যদি চাই এটা SD কাৰ্ড স্লটৰ লগতে এটো USB 2 আৰু এটা লক পোৰ্ট স্লিম বহুত বেছিও স্লিম নহয় আৰু এই পিনে পিছপিনে এখন এয়াৰ ভেন্ট দিছে য'ত আপোনাৰ বটা ওলোৱা হোমা কৰিব কাৰণে ফ্ৰেন্ডছ আপোনালোকৰ এই ৰাফ টেক্সচাৰটো কেনেকুৱা লাগিছে মোৰ কিন্তু ইমানটা পছন্দ নহয় অলপ মানে চিকনা টাইপৰ হলে ভাল লাগে কিন্তু এটো ৰাফ টেক্সচাৰ আপোনালোকক কেনেকুৱা লাগিছে জনাব কিন্তু এই ল্যাপটপটোৰ ৰেট বহুত কম দামো নহয় ইয়াৰ ৰেট হৈ গ'ল MRP 39413 39500 বুলি ধৰকচোন MRP টো ইমান আছে কিন্তু আপুনি অনলাইনত কিমান পাব বা অফলাইনত অনলাইনত আপুনি চেক কৰি ল'ব অফলাইনত গলে 38 37 লৈকে ইয়াৰ ৰেট হ'ব ইয়াত কিন্তু আৰু কিছুমান দুখ আছে হেবোৰ মই কৈ আছো ভিডিওটো স্কিপ নকৰিব আৰু এনেকুৱা ধৰণৰ ভিডিও যদি আপুনি টেকনিক্যাল ভিডিও চাই ভাল পায় তেনহলে মোৰ চেনেলটো নিশ্চয় সাবস্ক্ৰাইব টু কৰি থব বন্ধুসকল তলৰ পিনে ডাঙৰ এয়াৰ ভেন্টস নাই আৰু ৰাবাৰ পেড দিছে যদিও এটা দুটা তিনটা চাৰিটা ৰাবাৰ পেড দিছে তাৰ উপৰি এয়াৰ ভেন্টস খন বহুত সৰু আৰু তলৰ পিনে স্পিকাৰ গ্ৰিল ইয়াত আৰু এটা লাইন দি দিবলৈ তেতিয়া ভাল হ'লেন কাৰণ কে ল্যাপটপটো মানে স্লিম টু আৰু ফ্ৰেন্ডছ হিংস টু ইয়াৰ লৈকে যায় ইয়াৰকৈ তলত না যায় যোনটো লেনোভৰ হলে খুব কম দামৰ ল্যাপটপ একদম তললৈকে 180 ডিগ্ৰী গুচি যায় এটো কিন্তু মন কৰক ইয়াৰ হিংস ইমানটো লৈকেহে খোল খায় কোনো আপত্তি নাই ইমানটো লৈকে খোল খালে যথেষ্ট ল্যাপটপটো অন কৰিছো অন কৰিবলৈ ইয়াতে আছে এক্সট্ৰাকে ডেডিকেটেড সুইচ নাই কিবোৰ্ডৰ ওপৰতে বটন আছে অন কৰিলৈছো অন কৰাৰ লগে লগে এপিনে লাইটটো জ্বলি যায় তে আপুনি গম পাব যে অন হৈছে অন হৈ যোৱাৰ পিছত পোন প্ৰথমতে আমি ইয়াৰ ডিসপ্লেখন চাও ডিসপ্লেখনৰ পিছত গ্ৰাফিক্স RAM ROM প্ৰসেসৰ গুটেখিনি চাই যাম স্ক্ৰিনখন 1080p ফুল HD এন্টি গ্লেয়াৰ স্ক্ৰিন য'ত আপুনি 220 নিটস পাব টু সাইড নেৰো বেজেল 1920x1080p ফুল HD 14 ইঞ্চ এখন ডিসপ্লে এই ডিসপ্লেখনৰ কোৱালিটি কেনেকুৱা ইয়াত এতিয়া আমি এটা YouTube ভিডিও প্লে কৰোছুন কি ধৰণৰ কোৱালিটি ওলাব আপোনালোকে এবাৰ চাওক ফ্ৰেন্ডছ এটা ভিডিও কোৱালিটি চাব কাৰণে মই ভিডিও এটা প্লে কৰিম যোনটো 1080p কাৰণ কেলে স্ক্ৰিনখনৰ কোৱালিটিটো 1080p হেকাৰণে 4K ভিডিও নচলাম মই এটা 1080p ভিডিও চলাম য'ত আপোনালোকে গম পাব ইয়াৰ কোৱালিটিটো ডিসপ্লে কোৱালিটি কেনেকুৱা হয় ইউটিউবত হয় ফ্ৰেন্ডছ ইয়াৰ কোৱালিটিটো ইমান বেয়া নহয় যি দেখিছো কিন্তু এই ভিডিওটোক অন্য এটা ভিডিও চলা তাত আৰু অকন ভাল ধৰণে আপুনি দেখি পাব ও এই ভিডিওটো ভালেই চোন চাওচোন ভাল ভাল ইমান এটা কোৱালিটি 1080p সবতে একে স্ক্ৰিন আহিব ধৰিছে 1080p সবতে এনেকুৱা ধৰণৰ কোৱালিটি আছে প্ৰতিখন স্ক্ৰিনতে কোৱালিটি ভাল আহিছে আজিকালি বিল্ড কোৱালিটি আৰু ডিসপ্লে কোৱালিটিৰ গম পোৱাৰ পিছত এতিয়া মই আপোনালোকক কওঁ ইয়াৰ প্ৰসেসৰ কি লাগে প্ৰসেসৰটো ফ্ৰেন্ডছ ইয়াত i3 Core i3 10 জেনাৰেশনৰ এটা প্ৰসেসৰ লাগি আছে যোনটো ফ্ৰেন্ডছ এটো গেম খেলিব পাৰিব কিন্তু ইয়াত ডেডিকেটেড গ্ৰাফিক্স কাৰ্ড নাই integrated 620 মানে হ'ব Intel UHD গ্ৰাফিক্স লাগি আছে য'ত আপুনি বহুত ডাঙৰ গেম নহলো সৰুৱা গেমবোৰটো অনায়াসে আপুনি চলাব পাৰিব কোনো প্ৰবলেম নাই Intel Core i3-1005G1 প্ৰসেসৰ লাগি আছে ফ্ৰেন্ডছ এটো 1.2 GHz only 3.4 লৈকে আপুনি ম্যাক্সিমাম স্পিড টাৰ্বো বুস্ট কৰিব পাৰিব i3 10 জেনাৰেশন হোৱা কাৰণে আপোনাৰ ষ্টুডেন্টৰ যিবোৰ কাম থাকে PowerPoint Word Office Excel বা Photoshop পেজ মেকৰ অলপ চলপ এডিটিং কামবোৰটো গুটেখিনি অনায়াসে আপুনি কৰিব পাৰিব কোনো প্ৰবলেম নাই i3 10 জেনাৰেশন প্ৰসেসৰত আপোনাৰ এইবোৰ কাম অনায়াসে কৰিব পাৰিব একো না সৰুৱা গেমও আপুনি ধুনীয়াকৈ কৰিব পাৰিব প্ৰসেসৰটো কথা গম পালে আৰু ইয়াত RAM লাগি আছে এটা 4GB RAM ফ্ৰেন্ডছ 4GB RAM কিন্তু আপুনি ইয়াত দুটা স্লট থকা কাৰণে 88 লগাই 16GB লৈকে এক্সটেন্ড কৰিব পাৰিব আৰু ষ্টৰেজৰ ক্ষেত্ৰত ইয়াত দেখিছে এটাই ড্ৰাইভ আছে 1TB হাৰ্ড ডিস্ক এখন লাগি আছে যোনটোক আপুনি 2TB লৈকে এক্সটেন্ড কৰিব পাৰে হেখন অতৰাই এটা SSD লগাব পাৰে এই ল্যাপটপটো এটা মডেল আছে যোনটোত হাৰ্ড ডিস্ক প্লাস SSD দুইটাই লাগি আছে মই ভাবো যে সেই মডেলটো ল'ব য'ত আপোনালোকৰ স্পিড ইয়াতকৈ দুগুণ পাব নহলে এই ল্যাপটপটো যদি লৈছে যদি আপোনাৰ দৰকাৰ আছে স্পিডৰ তাহলে এই হাৰ্ড ডিস্ক অতৰাই SSD লগাইলো বহুত বেছি স্পিড পাব কিবোৰ্ডখন ফ্ৰেন্ডছ দেখিছে নহয় অকনমান সৰু লাগিছে মোৰ
14 ইঞ্চৰ লেপটপতো কিবোৰ্ড নামপেডটো নাহে বাৰু কিন্তু অকণমান ইয়াতকৈ কিবোৰ্ডৰ মাজত বিশেষকৈ এই কিবোৰ্ডৰ মাজত অলপ গেপ থাকে য'ত অকণমান কিবোৰ্ডখন ডাঙৰ হৈ যায় বা চলাবলৈ কেতিয়াবা সুবিধা হয় কোনো বেছি কনজাষ্টেড হ'লেও কেতিয়াবা টাইপিং কৰোঁতে অসুবিধা হয় কিন্তু বুটামবোৰৰ মাজত ডিষ্টেঞ্চ অলপ কম যদিও এইবোৰ দেখিছেনে একদম কনজাষ্টেড কৰি দিছে যদিও এনেই টাইপিঙৰ ক্ষেত্ৰত কিন্তু ইমান এটা মই বেয়া পোৱা নাই টাইপিং কৰিবলৈ ধুনীয়া পাৱাৰ ছুইচৰ যোনটো বুটাম আছে এইটো অকণমান বেলেগ ধৰণৰ ইয়াত ফিজিকেলি বুটামটো তলৰ পিনৰ পৰা চাগে আছে ইয়াত প্ৰেছ কৰিলে কিটিক চাউণ্ড এটা ওলায় কিবোৰ্ডখন চোৱাৰ পিছত আপোনালোকৰ টাচ পেডখন চাওক টাচ পেডো ইমান দামী লেপটপ 40,000 এটা লেপটপত টাচ পেডটো আৰু অকণমান ডাঙৰ দিবচোন পাৰে এভিটা লেপটপবোৰ ইমান 20-25 হাজাৰ টকাতে ইমান ডাঙৰ টাচ পেড দিয়ে কিন্তু ইয়াৰ টাচ পেড চব বহুত সৰু যদিও মাল্টি ফিংগাৰ জেষ্টাৰ ছাপোৰ্ট কৰে 2-3টা আঙুলি আপোনাৰ ছাপোৰ্ট যদিও কৰে টাচ পেডখন অকণমান ডাঙৰ দিলে দেখিবলৈও ভাল লাগে দিয়কচোন যদিও ফ্ৰেণ্ডছ টাচ পেডখন সৰু কিন্তু মই ইউজ কৰি খুবেই ভাল পাইছোঁ একো কমপ্লেইন নাপাব একো ইছ্যু নাপাব খালি অকণমান সৰু গানা টেষ্ট কৰোঁ গানা NCSৰ এটা গান প্লে কৰিম য'ত আপোনালোকে এই চাউণ্ডৰ কোৱালিটিটোৰ কথা গম পাব এটা দুটা সাউন্ড কোৱালিটি ইমান এটা বেয়া ওলোৱা নাই বহুত ভালটো ক'ব নোৱাৰি কিন্তু বেছি লাউডো নহয় একদম কমও নহয় সাউন্ড কোৱালিটি কেনেকুৱা পালে ইয়াৰ সাউন্ড কোৱালিটি বহুত বেছি লাউড নহয় বহুত বেছি কমও নহয় এটা ডিসেন্ট কোৱালিটিৰ সাউন্ড ডিসেন্ট এমাউন্ট অফ ভলিউম আপুনি পাব বহুত বেছি আশা নকৰিব কিন্তু এটা স্পিকাৰ লগালে আৰু ধুনীয়া সাউন্ড পাব কিন্তু এই দুটা স্পিকাৰো আপোনাৰ কাৰণে সাফিচিয়েন্ট হ'ব মই ভাবো Dell Vostro 3410 ইয়াৰ মডেল নাম্বাৰ এটো বিজনেস ল্যাপটপ হিচাপে উলিয়াইছে ইয়াৰ বেটাৰি বেকআপ কিন্তু মানিবলগীয়া কোম্পানী ক্লেম কৰে 10 আৱাৰ্স কিন্তু 10 আৱাৰ্স নাযাব যদি আপুনি SSD লগাই 6-7 ঘণ্টা আপুনি বেটাৰি বেকআপ পাই যাব 0 to 80% বেটাৰিটোৰ 0 to 80% চাৰ্জ অনলি 1 আৱাৰৰ ভিতৰতে কৰি দিব 1 ঘণ্টাত 80% লগে ইয়াত চাৰ্জ কৰি দিব পৰা ক্ষমতা আছে 45 ওয়াটৰ চাৰ্জাৰতে মানে স্পিড চাৰ্জ হ'ব কানেক্টিভিটিৰ ক্ষেত্ৰত ব্লুটুথ ওয়াইফাই কাৰ্ড ৰিডাৰ USB এইখিনিটো দেখিলেই লগতে আপোনাৰ ৱেবকেমো দিছে 720p হ'ব HD ৱেবকেম এটা দিছে যোনটোৰ দ্বাৰা আপুনি ভিডিঅ' কনফাৰেন্সিং ধুনীয়াকৈ কৰিব পাৰিব বা যি কৰে আৰু ফটো মাৰো বুলি ক'লেও ফটো মাৰিব পাৰে মাইক্ৰ'ছফ্ট অফিচ প্ৰিলোডেড পোৱাৰ লগতে উইণ্ডোজটো ইয়াত প্ৰিলোডেড আহিছে অৰিজিনেল লাইফ টাইম ভ্যালিডিটিৰ লগত আৰু ফ্ৰেণ্ডছ এইটো অল ওভাৰ ইণ্ডিয়া 1 ইয়াৰ ৱাৰেণ্টি থাকে মেনুফেকচাৰিং ৱাৰেণ্টি কল লগ কৰি দিব ঘৰত গৈ কোম্পানীয়ে বনাই দিব আজিলৈ ভিডিঅ'টো ইমানটোতে সামৰো এইটো 14 ইঞ্চৰ নেক্সট ভিডিঅ'ত আনিম মই কোৰ i3-10 জেনেৰেশ্যন 15.6 ডিসপ্লে থকা যোনটো নতুন নেৰো বেজেল এনেকুৱা ধৰণৰ হয় নেৰো বেজেল সেইটো মই আনবক্সিং কৰিম আৰু ৰিভিউ আপোনালোকক কৰি দেখাম তেনে ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ গেজেট ল্যাপটপ ডেস্কটপ আনবোৰ গেজেট যদি টেকনিক্যাল ভিডিঅ' আপুনি চাই ভাল পায় তেনেহলে মোৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰি থবচোন মই এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰি থাকো যিবোৰ ভিডিঅ' চাই আপোনাৰ কেতিয়াবা হেল্প হ'ব বা আপুনি চাই ভাল পাব থ্যাংক ইউ আজিলৈ এৰিছো ভিডিঅ'টো ইমানতে শেষ কৰিলো আৰু এই ল্যাপটপৰ ৰিভিউটো কেনেকুৱা পালে বা এই ল্যাপটপটো আপুনি ইউজ কৰি আছে নেকি যদি কিবা এটা বিষয় আপুনি ইয়াৰ জানে ভাল বেয়া তাহলে আপুনি শ্বেয়াৰ কৰি দিব কমেন্টত আজিলৈ এৰিছো থ্যাংক ইউ বাই বাই জয় অসম